হ্যালো ফ্রেন্ডস, মই নিবেদিতা। মোৰ চেনেল নিবেদিতা কিচেন এণ্ড ব্লগলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আজি মোৰ কিচেনত এটা মই নতুন ৰেচিপি লৈ আহিছোঁ। আজি মই বনাম কল পচলা সান্দহ দি চিকেন। খাবলৈ বহুত টেষ্টি আৰু বহুত হেল্ডি হয়। বেছি মছলা ইউজ কৰা নাই মই। আৰু মই কেনেকৈ বনাম সকলোখিনি আপোনালোকক দেখুৱাম। আৰু দেখিছে নহয় এয়া চাওক, আৰু পচলাখিনি ইমান মিহিকৈ গুড়ি হৈ গৈছে। এতিয়া ফ্ৰেণ্ডছ, আশা কৰোঁ মোৰ ভিডিঅ'টো সম্পূৰ্ণৰূপে শেষলৈকে চাব আৰু চাই ভাল পাব আপোনালোকে। তো ফ্ৰেণ্ডছ, যিসকল নতুন ভিউৱাৰ্ছ আহিছে, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব, কমেণ্ট কৰিব। তো বলক মোৰ কিচেনত আজি বেছি দেৰি নকৰি মোৰ ভিডিঅ'টো আৰম্ভ। ফ্ৰেণ্ডছ, মই সান্দহ গুড়ি আৰু কল পচলাৰ লগত চিকেন বনাবৰ কাৰণে প্ৰথমে মই 1/2 কেজি চিকেন লৈছোঁ, অলপমান সান্দহ গুড়ি লৈছোঁ, অলপ এডোখৰ পচলা লৈছোঁ, আৰু মছলা হিচাপে মই কেইডোখৰমান নহৰু লৈছোঁ, অলপ জালুক লৈছোঁ, এডোখৰ আদা লৈছোঁ আৰু অলপ জিৰা লৈছোঁ। এইখিনি মই এতিয়া মিক্সিত পিচি ল'ম আৰু মই পচলাটো মিহি মিহিকৈ কাটি লওঁ। তাৰপিছত মই আপোনালোকক দেখুৱাম। কল পচলাখিনি মই এনেকৈ মিহি মিহিকৈ কাটি লৈছোঁ। এয়া দেখিছে ইমান ধুনীয়াকৈ মই মিহি মিহিকৈ কাটি লৈছোঁ। আৰু মই যিখিনি মছলাখিনিও মই ধুনীয়াকৈ পিচি লৈছোঁ একলগ কৰি পেলাই। আৰু এইফালে 3টা মিডিয়াম চাইজৰ পিঁয়াজ মই এনেকৈ কাটি লৈছোঁ। এতিয়া বলকচোন মোৰ কিটচেনত মই কেনেকৈ বনাম দেখাম। এখন কেৰাহী বহাই লৈছোঁ আৰু কেৰাহীখন গৰম হোৱাত মই অলপমান মিঠাতেল দিছোঁ ইয়াত। আৰু মিঠাতেলখিনি গৰম হোৱাত মই যিখিনি পিঁয়াজ কাটি থৈছিলোঁ পিঁয়াজখিনি দি দিছোঁ। আৰু পিঁয়াজখিনি মই ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। পিঁয়াজখিনি ভজা হৈ গৈছে, অলপ কালাৰটো চেঞ্জ হৈছে। এতিয়া মই ইয়াত যিখিনি চিকেন থৈছিলোঁ মই চিকেনখিনি দি দিম। অলপমান নিমখ দিছোঁ, অলপমান হালধি দিছোঁ আৰু এনেকৈ মই চিকেনখিনি অলপমান ভাজি ল'ম। চিকেনখিনি অলপমান ভাজি লৈছোঁ। হোৱাৰ পিছত মই যিখিনি মছলা পেষ্ট বনাই থৈছিলোঁ সেইখিনি মই দি দিম। মিক্সিৰ বাতিটো অলপমান পানী দি এনেকৈ আওফালি দিছোঁ আৰু এইখিনি মই এতিয়া এনেকৈ লৰাই দিম। ধুনীয়াকৈ লৰাই পেলাই মই মছলাৰ লগত চিকেনখিনি মিলি যোৱাকৈ অলপ সময় মই ভাজি থাকিম। আৰু এইখিনি মই এতিয়া এনেকৈ লৰাই দিম। ধুনীয়াকৈ লৰাই পেলাই মই মছলাৰ লগত চিকেনখিনি মিলি যোৱাকৈ অলপ সময় মই ভাজি থাকিম। গেছৰ জুইটো একদম ল' ফ্লেম কৰি থৈছোঁ আৰু মই এনেকৈ লৰাই লৰাই ভাজি আছোঁ। এইখিনি অলপ সময় মই ভাজি থাকিম মছলা আৰু মাংস মিলি যোৱাকৈ। আৰু এতিয়া মই এইখিনি ঢাকন মাৰি দিছোঁ, ঢাকনখন মই গুচাই দিছোঁ। আৰু এয়া মাংস আৰু মছলা ধুনীয়াকৈ মিলি পেলাই একদম উতলি আছে আৰু ইমান ধুনীয়া হৈছে, দেখিছে নহয় কালাৰটো। আৰু এটা কথা কি জানেনে, এই ৰেচিপিটো হৈছে সম্পূৰ্ণৰূপে অসমীয়া থলুৱা ৰেচিপি। ইয়াত মই জিৰা জালুক আদা নহৰু বাদে মই বেলেগ একো এড কৰা নাই। মই মিট মছলা গৰম মছলা মই একো এড নকৰোঁ, কাৰণ জালুকৰ যিহেতু এটা নিজৰ গোন্ধ আছে আৰু তেনেকৈয়ে ভাল লাগে খাই। আৰু এই ৰেচিপিটো বহুত হেল্ডি হয়, মানে ইমান হেল্ডি হয় নহয়, আপোনালোকে ঘৰত এবাৰ ট্ৰাই কৰি চাবচোন। আৰু এতিয়া মই যিখিনি কল পচলা থৈছিলোঁ কল পচলাখিনি মই ইয়াত দি দিম। আৰু কল পচলাখিনি দি মই আকৌ এনেকৈ লৰাই দিম। আৰু ইমান ধুনীয়া এটা গোন্ধ আহিছে নহয়, মানে একদম বহুত ধুনীয়া গোন্ধ আহিছে ৰেচিপিটোৰ পৰা। এনেকৈ কল পচলাখিনি দি মই আকৌ মছলাখিনি মিলি যোৱাকৈ এনেকৈ লৰাই দিম। আৰু এইখিনি লৰাই দিয়াৰ পিছত মই আকৌ অলপ সময় ঢাক মাৰি দিম এনেকৈ। আৰু গেছৰ ফ্লেমটো একদম ল' কৰি থৈছোঁ আৰু এতিয়া মই এইখিনি ঢাক মাৰি দিম। আকৌ এনেকৈ ল' ফ্লেমত মই সিজিব দিম। পুনৰ মই ঢাকনখন গুচাই দিছোঁ আৰু এয়া কম জুইত একদম অলপ অলপকৈ লৰাই লৰাই সিজাই আছে। দেখিছে নহয় ইমান ধুনীয়া হৈছে, একদম পচলাখিনি গলি গৈছেগৈ। আৰু এই পচলাখিনি ধুনীয়াকৈ গলি গৈছে আৰু পানীটো খহি আহিছে। এতিয়া মই ইয়াত অলপমান পানী দিম আৰু জুইটো বহাই দিছোঁ অলপ। মই অলপ পানী দিছোঁ আৰু পানী দিয়াৰ পিছত মই অলপ এনেকৈ লৰাই দিছোঁ মছলা পচলা চিকেন গোটেইখিনি মিলি যোৱাকৈ। আৰু আপোনালোকে মই বনাইছোঁ ব্ৰইলাৰ চিকেনৰ লগত, যদি আপোনালোকে লোকেল চিকেনৰ লগত বনাই নহয় তেতিয়া আৰু ধুনীয়া খোৱা হয়। আৰু এইখিনি মই এতিয়া উতল আহিবলৈ দিম অলপ।
আৰু ইয়াত মই কাশ্মীৰী ৰেড চিলি দিয়া নাই, সেইকাৰণে কালাৰটো অহা নাই। যদি আপোনালোকে ইচ্ছা কৰে তেতিয়াহ'লে দিব পাৰে, মই দিয়া নাই। এতিয়া মই ঢাকনখন পুনৰ লগাই দিছোঁ, অলপ উতল আহিব দিম। ঢাকনখন মই গুচাই দিছোঁ পুনৰ, আৰু এই তৰকাৰীখিনি উতলি আছে। এতিয়া ইয়াত মই যিখিনি সান্দহ থৈছিলোঁ, সান্দহখিনি মই অলপ অলপকৈ দি দিম। এবাৰ বনাই খাবচোন এনেকৈ সান্দহ গুড়ি দি চিকেন। মই এবাৰতে ঢালি দিয়া নাই, এনেকৈ এনেকৈ অলপ অলপকৈ দিছোঁ। আৰু এতিয়া মই অলপ লৰাই দিম, আৰু বাকী যিখিনি আছে সেইখিনিও মই এনেকৈ অলপ অলপকৈ মই এনেকৈ দি দিম। এইখিনি আকৌ মই পুনৰ এনেকৈ লৰাই দিছোঁ। আৰু এইখিনি মই এতিয়া আকৌ অলপ সময় উতলিবলৈ দিম। আৰু সান্দহ দিয়াৰ লগে লগে তৰকাৰীখন অলপমান থিৰ হৈ আহিছে, গোটা হৈ আহিছে দেখিছে। এতিয়া মই এইখিনি আৰু অলপ এনেকৈ উতলিবলৈ দিম, আৰু জুইটো মই কমাই থৈছোঁ, গেছৰ জুইটো একদম লো ফ্লেম কৰি উঠিছোঁ। এইখিনি মোৰ কল পচলা সান্দহ দি বনোৱা চিকেন ৰেডি হৈ গৈছে। আৰু এটা কথা মন কৰিবচোন, এই কল পচলাখিনি ধুনীয়াকৈ গলি গৈছে, আৰু মই ইয়াত আলু এড কৰা নাই। যদি আপোনালোকে ইচ্ছা কৰে তেতিয়াহ'লে আলু দিব পাৰে, মই আলু দিয়া নাই। আৰু এইখিনি ৰেডি হৈ গৈছে, এতিয়া মই এইখিনি নমাই থ'ম আৰু ঠাণ্ডা হ'বলৈ দিম। এই দেখিছে ইমান ধুনীয়া হৈছে, পচলা একদম গলি গৈছে। এয়া মোৰ সান্দহ গুড়ি কল পচলা দি বনোৱা চিকেন ৰেডি হৈ গৈছে, আৰু দেখিছে ইমান ধুনীয়া হৈছে, খাবলৈও বহুত টেষ্টি হয়। এবাৰ আপোনালোকে ঘৰত বনাই খাবচোন আৰু কমেণ্ট কৰিব আপোনালোকে কেনেকুৱা পাইছে। সেই ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ। আকৌ এদিন আন এটা নতুন ৰেচিপি ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আহিম। সেই ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ।